pas gitu sini gitu. Jadi ya kayak naik. আসলতে যিখন কাপুরৰ দোকান আছিল তেওঁলোকে লোন লৈ ভালে বহুত টকাৰ ইয়াত মাল লৈ উঠাইছিল গতিকে প্ৰায় চাৰিখন দোকান মিলি ইয়াত 60-70 লাখ মান টকা প্ৰায় মানে ৰাতিটোৰ ভিতৰত মানে হে হৈ গ'ল গতিকে আৰু তেওঁলোকৰ এটা লোনটো মাৰাত অসুবিধা হ'ব গতিকে এইখিনি আৰু মানে এটো ওপৰত চাক মানে ইলেক্ট্ৰিচিটি বোৰ্ডৰ কোনো মানে গুৰুত্ব নাই তেওঁলোকৰ কোনো গুৰুত্বৰ মানে নাথাকে এইবিলাক গাছবিলাক লাগি থাকে গাছবিলাক লাগি মানে জুই উঠি থাকে তেওঁলোকে আচলতে দায়িত্ব নলয় খালি লাইনৰ বিল যদি কোনোবাই এমাহ নেদায় লাইনটো কাটিবলৈ আহে সেইটো ঠিকে থাকে আৰু কিন্তু এইবিলাক চাক আপোনালোকে দেখিছে তলেদি লাইন গৈছে ইয়াত আচলতে শ্বৰ্ট হৈ এতিয়াও হৈয়ে আছে শ্বৰ্ট মানে লাগি আছে শ্বৰ্ট গতিকে এই ক্ষেত্ৰত তেওঁলোকে এটা দৃষ্টিগোচৰ হোৱাটো ভাল নাই এইটো শ্বৰ্ট চাৰ্কিটৰ ওপৰতে হৈছে কাৰণ জুই আপোনালোকে চাক এতিয়াও লাগি আছে তাৰ মানে লাগিলে সেই কঁঠাল গাছডালত জুই লাগি আছে সেই মানে জুই পৰি পেলাই আছিল আৰু ভিতৰত যিহেতু হোটেলৰ ভিতৰত চিলিণ্ডাৰ আছিল চিলিণ্ডাৰকেইটা আৰু ব্ৰাজ হ'ল ব্ৰাজ সেনেকৈ জুইৰ উৎপত্তিটো বেছি হৈ গ'ল pas gitu sini gitu jadi ya kayak mana আচলতে যিখন কাপোৰৰ দোকান আছিল তেওঁলোকে লোন লৈ ফেলে বহুত টকাৰ ইয়াত মাল লৈ উঠাইছিল গতিকে প্ৰায় চাৰিখন দোকান মিলি ইয়াত 60-70 লাখমান টকা প্ৰায় মানে ৰাতিটোৰ ভিতৰত মানে শেষ হৈ গ'ল গতিকে আৰু তেওঁলোকৰ এতিয়া লোনটো মাৰাত অসুবিধা হ'ব গতিকে এইখিনি আৰু মানে এইটো ওপৰত চাক মানে ইলেক্ট্ৰিচিটি বোৰ্ডৰ কোনো মানে গুৰুত্ব নাই তেওঁলোকৰ কোনো গুৰুত্বৰ মানে নাথাকে এইবিলাক গাছবিলাক লাগি থাকে গাছবিলাক লাগি মানে জুই উঠি থাকে তেওঁলোকে আচলতে দায়িত্ব নলয় খালি লাইনৰ বিল যদি কোনোবাই এমাহ নেদায় লাইনটো কাটিবলৈ আহে সেইটো ঠিকে থাকে আৰু কিন্তু এইবিলাক চাক আপোনালোকে দেখিছে তলেদি লাইন গৈছে ইয়াত আচলতে শ্বৰ্ট হৈ এতিয়াও হৈয়ে আছে শ্বৰ্ট মানে লাগি আছে শ্বৰ্ট গতিকে এই ক্ষেত্ৰত তেওঁলোকে এটা দৃষ্টিগোচৰ হোৱাটো ভাল নাই এইটো শ্বৰ্ট চাৰ্কিটৰ ওপৰতে হৈছে কাৰণ জুই আপোনালোকে চাক এতিয়াও লাগি আছে তাৰ মানে লাগিলে সেই কঁঠাল গাছডালত জুই লাগি আছে সেই মানে জুই পৰি পেলাই আছিল আৰু ভিতৰত যিহেতু হোটেলৰ ভিতৰত চিলিণ্ডাৰ আছিল চিলিণ্ডাৰকেইটা আৰু ব্ৰাজ হ'ল ব্ৰাজ সেনেকৈ জুইৰ উৎপত্তিটো বেছি হৈ গ'ল pas gitu sini gitu jadi ya kayak mana আচলতে যিখন কাপোৰৰ দোকান আছিল তেওঁলোকে লোন লৈ ফেলে বহুত টকাৰ ইয়াত মাল লৈ উঠাইছিল গতিকে প্ৰায় চাৰিখন দোকান মিলি ইয়াত 60-70 লাখমান টকা প্ৰায় মানে ৰাতিটোৰ ভিতৰত মানে শেষ হৈ গ'ল গতিকে আৰু তেওঁলোকৰ এতিয়া লোনটো মাৰাত অসুবিধা হ'ব গতিকে এইখিনি আৰু মানে এইটো ওপৰত চাক মানে ইলেক্ট্ৰিচিটি বোৰ্ডৰ কোনো মানে গুৰুত্ব নাই তেওঁলোকৰ কোনো গুৰুত্বৰ মানে নাথাকে এইবিলাক গাছবিলাক লাগি থাকে গাছবিলাক লাগি মানে জুই উঠি থাকে তেওঁলোকে আচলতে দায়িত্ব নলয় খালি লাইনৰ বিল যদি কোনোবাই এমাহ নেদায় লাইনটো কাটিবলৈ আহে সেইটো ঠিকে থাকে আৰু কিন্তু এইবিলাক চাক আপোনালোকে দেখিছে তলেদি লাইন গৈছে ইয়াত আচলতে শ্বৰ্ট হৈ এতিয়াও হৈয়ে আছে শ্বৰ্ট মানে লাগি আছে শ্বৰ্ট গতিকে এই ক্ষেত্ৰত তেওঁলোকে এটা দৃষ্টিগোচৰ হোৱাটো ভাল নাই এইটো শ্বৰ্ট চাৰ্কিটৰ ওপৰতে হৈছে কাৰণ জুই আপোনালোকে চাক এতিয়াও লাগি আছে তাৰ মানে লাগিলে সেই কঁঠাল গাছডালত জুই লাগি আছে সেই মানে জুই পৰি পেলাই আছিল আৰু ভিতৰত যিহেতু হোটেলৰ ভিতৰত চিলিণ্ডাৰ আছিল চিলিণ্ডাৰকেইটা আৰু ব্ৰাজ হ'ল ব্ৰাজ সেনেকৈ জুইৰ উৎপত্তিটো বেছি হৈ গ'ল